কবিতার নাম সানিয়া আক্তারা। মই সানিয়াই কৈছো, হয় জীবন যুঁজত নিয়তিৰ ওচৰত হাৰ মনা সানিয়া, মই জীবন মৃত্যু যুঁজত পরাজয় হওয়া সানিয়া, মই দুচকুত হেজার সপোন ঠাই লৈছিলো, মই জীবন জয় করার অযুত হেঁপা আছিল মোর, সপোনবোৰক বাস্তব রূপ দিবলৈ কিমান যে সংগ্রাম কৰিছিলো মই, কিন্তু হঠাৎ এক ধুমুহাই সকলো শেষ কৰি পেলালে। মুহূর্তত থান বান হৈ গল মোর সপোনবোৰ, হারি গলো মই, হারি গলো নিয়তিৰ ওচৰত পঞ্চভূত বিলীন কৰি দিলো নিজকে। মামাহত মই গুচি আহিলো অচিন দেশলৈ, মোৰ লগত মায়ো গুচি আহিল নিয়তিৰ ওচৰত হাৰ মানি। এতিয়া ৰৈ থাকিল মাথো মোৰ দুটিকণ মানি ভগ্নী, মামাহত মোৰ ভগ্নী দুগৰাকীৰ খবৰ ৰাখিব, মোৰ শুভাকাংক্ষীসকল মোৰ কাৰণে দোৱা কৰিব। মোৰ সপোন এতিয়া আধৰুৱা হৈ ৰ'ল, মোৰ মৰমৰ শুভাকাংক্ষীসকল, আপোনালোকৰ সৈতে অজানিতে হোৱা ভুল ত্ৰুটিৰ ক্ষমা মাৰ্জনা বিচাৰিছোঁ। বিদায় সানিয়া আক্তাৰা।